কালি আহিম বলি কৈ আছিলি? নাই, কালি মোৰ বেলেগ কাম আছে, সেইকাৰণে মই আজিয়ে গৈ আছো। ঠিক আছে, আহিবি যদি আহ। কোনে ফোন কৰিছিলে মা? মোৰ ডাঙৰ ছোৱালীয়ে ফোন কৰিছিলে, সি বোলে আজি আহিব, কালি তাৰ বেলেগ কাম আছে। ঠিক আছে বাইদেউ, আহিব যদি মই ঘৰ নাযাওঁ। কিয় নাযাবা? তোমালোকৰ ঘৰত বোলে আজি পূজা আছে। মই গ'লে বাইদেউক চাহ পানী কোনে বনাই দিব? আপুনি বহক, মোৰ পাকঘৰৰ বহুত কাম আছে। ভৰিবিলাক বিষাই গ'ল মা, ইমান দূৰ খোজকাঢ়ি আহিব লাগে। ক'ত গ'ল বোৱাৰীজনী? পুখুৰীত কাপোৰ ধুব গৈছে। এতিয়া মোৰ এগিলাচ পানীৰ কাৰণে চিঞৰিব লাগিব। চিঞৰিব নালাগে, ৰ মই ফোন কৰি আছো। অ বোৱাৰী, মোৰ ছোৱালী আহি পালেহি। নমস্কাৰ বাইদেউ, কেতিয়া আহিলে? কেতিয়া আহিলে? এঘণ্টা হৈ গ'ল মোৰ আহা, এতিয়ালৈকে এগিলাচ পানী পোৱা নাই। বেয়া নাপাব বাইদেউ, মই এতিয়া দি আছোঁ। আনিবি যদি চৰবত বনাই লৈ আন। ঠিক আছে, হ'ব। লওক বাইদেউ। কি চৰবত বনাইছ এইডাল? চৰবত বনাব নাজানো নাকি? ইমান চিনি দিছ যে। চাওঁ, মই খাই চাম। ক'ত চিনি বেছি আছে, ঠিকেইতো আছে। আপোনাকতো ভালে লাগিব, আপোনাৰ বোৱাৰী হয় যে। দিয়ক গিলাচটো, মই ভালকৈ বনাই আনি আছোঁ। নালাগে, হ'ব। বাইদেউ পকৰী খাব নেকি? পকৰী খাম, ইমান তিলীয়া বস্তু নাখাওঁ। বাইদেউ মই মচমচীয়াকৈ বনাই দিম। ঠিক আছে, বনাচোন কেনেকৈ বনাওঁ, খাই চাম। ঠিক আছে বাইদেউ, মই এতিয়াই বনাই আনি আছোঁ। এই শাড়ীটো চোৱাচোন, মই তোমাৰ কাৰণে আনি দিছোঁ। এইটো চোৱাচোন, বোৱাৰীৰ কাৰণে আনি দিছোঁ। তোক ভাৰী কাপোৰ পচন্দ নালাগে যে, সেইকাৰণে হালকা চাই আনি দিছোঁ। এইটো বোৱাৰীৰ কাৰণে, তাই অলপ ভাৰী কাপোৰ পিন্ধে যে। চাওঁ কেনেকুৱা আছে। ভাৰী কাপোৰটো মোৰ পচন্দে নাই, কিন্তু ইয়াকো পিন্ধিব নিদিওঁ, ইমান দামী শাড়ী। মোক এই শাড়ীডালে লাগে। এই শাড়ীটো বোৱাৰীৰ কাৰণে আনিছোঁ, আৰু তোকতো ভাৰী কাপোৰ পচন্দে নালাগে। মানুহৰ পচন্দ সদায় একে থাকিব নেকি? ঠিক আছে বাইদেউ, আপুনি দুয়োটাকে লৈ লওক। দুটাই হ'ব তেনেহ'লে, তুমি কৈ আছা যদি, মই দুয়োটাকে লৈ ল'ম। এক গিলাচ পানী আনিবি যাচোন। এতিয়াই আনি আছোঁ বাইদেউ। চাইছ, পইচা খৰচ কৰি শাড়ী আনিছ তই, আৰু সি মহান দেখাই আছে। দুয়োটাকে লৈ ল'ম। কি পুখুৰী বনাইছ তই? পুখুৰীও বনাব নাজানো নেকি তই? দিয়ক বাইদেউ, মই আৰু এবাৰ ভাজি আনি আছোঁ। ল, ভালকৈ ভাজি আন। মুখটোৱে বেয়া হৈ গ'ল মোৰ। লওক বাইদেউ, খাই চাকচোন। এতিয়া খাই ভাল পাইছেনে বাইদেউ? অ, খাব পৰাকৈ আছে। লিকিন মা, তই যেনেকুৱা বনাও তেনেকুৱা সোৱাদ নাই। আপুনি ঠিকেই কৈছে বাইদেউ, মাৰ নিচিনা কোনেও বনাব নোৱাৰে, কিন্তু এতিয়া মই মাৰ পৰা লাহে লাহে শিকি আছোঁ। বাইদেউ দুপৰীয়াৰ কাৰণে কি বনাম? যি বনাব শিকিছ তাকে বনাচোন, ময়োতো চাম যে তই কি কি বনাব পাৰ। ঠিক আছে বাইদেউ, মই বনাই আছোঁ। মা তই নাজানো। চুপ থাক, মই শুনিহে আছোঁ। তেতিয়াৰ পৰাই চাই আছোঁ মই, কি বুলি ভাবিছ মই বুজি নাপাওঁ। তোৰ কাৰণে সি ঘৰত যোৱা নাই, সি বেচাৰীজনীয়ে তোৰ চব কথা শুনি আছে, আৰু তই মাথাত উঠি গৈছ যে।
আজি সিহঁতৰ ঘৰত পূজা আছিলে। তোৰ কাৰণে সি ঘৰত যোৱা নাই, কৈ আছে বাইদেউ আহিলে কোনে যত্ন কৰিব। তোৰ কাৰণে চৰবত বনাই আনিলে, পুখুৰী বনাই আনিলে। আগত কৈছিলি মই তেলীয়া বস্তু নাখাওঁ, পিছত চব খাই শেষ কৰিলি। যেতিয়া চৰবত বনাই আনিলে তেতিয়া মিঠা বেছি হ'ল, যেতিয়া মই খাই চালোঁ তেতিয়া ঠিকে আছে। তাক কেনেকুৱা তলত পেলাবি সেইটো ধান্দাত থাক তই, আৰু তই জানিব যে তাৰ শাৰীটো পচন্দ কৰিলি। তোক অকল কাজিয়া লাগিবলৈ কাৰণে ৰাস্তা লাগে। নহয় মা, চুপ থাক, আৰু একো নকবি। মই তোক জনম কৰিছোঁ, মই তোক খীৰে খীৰে চিনি পাওঁ। তই কেনেকুৱা মানুহ, যেতিয়া পেৰা আহিছ তাকে অৰ্ডাৰ মাৰি আছ। তোৰ কাৰণে সি ঘৰত যোৱা নাই। কৈ আছে বাইদেউ আহিলে কোনে যত্ন কৰিব। তই এইটো ঘৰৰ ছোৱালী বুলি তাক দম দিয়া ন, এতিয়া এইটো ঘৰৰ চব কাম তই কৰিবি। সি ঘৰত যাব তেতিয়াহে তই গম পাবি চৰবত বনালে কিমান চিনি দিব লাগে আৰু পুখুৰী কেনেকুৱা ভাজে। আৰু তোৰ যদি ইমানে কাজিয়া লাগিব মন আছে নিজৰ ঘৰত যাই কাজিয়া লাগি থাক। আৰু এতিয়া এইটোহে তাৰ নিজৰ ঘৰ আৰু মই তাৰ মা। তই মোৰ জনম কৰা ছোৱালী আৰু তাই মোৰ কৰ্মফলত পোৱা বোৱাৰী ৰূপত মোৰ ছোৱালী হয়।